हेलो फ्रेंड्स मोर यूट्यूब चैनल ले आपनालोक सकलोके आको एबार वेलकम जनाइसो। आज सान्डे गतिके रातिपुवा बजार ले गलो आरो बजारर पर किसुमान लोकल सब्जी बजार करि आदिलो। कसु ढेकिया पसला आजिकालि सारियो फाले खाली खार दिया सब्जी मेडिसिन गतिके मय हदाय बजार ले गई एक सब्जी बुरे बिचारो। पसला खाए खूब ভাল পাও কচু খাই খুব ভাল পাও গটিকে সদায় এবুৰ সবজি আনো আৰু কঠালগুটিৰ খপই কঠালগুটি কেনেকৈ পাহৰি যাম গটিকে কঠালগুটি মেইন। কঠালগুটি খাইটো খুব ভাল লাগে কিন্তু এৰুৱাবলে বৰ টান দেই। আপোনালোকৰ টান লাগে নাই বাৰু? মইটো বহুত দিগদাৰ পাও। গটিকে ওচৰে আন্টি এগৰাকী আহিছে, আন্টিক চাহ একাপৰ লগতে মই কৈছোঁ আন্টি প্লিজ মোক এই কঠালগুটি কেটা এৰুৱাত হেল্প কৰি দিয়ক, আৰু আন্টি বেছেৰি মোক হেল্প কৰি দিছে। গতিকে এয়া কঠালগুটি চাওকচোন, মাজে মাজে বৰ বেয়া কেইটামান আছে, এইবোৰ চাইড কৰি লৈছোঁ আৰু ভালকেইটা উলিয়াই ভালদৰে বাছি লৈছোঁ। চানডে বুলি মাটনো আনিলোঁ। এয়া মাটনৰ বাবে আলু পিঁয়াজ ৰেডি আৰু লগতে মায়ে কচু বইল কৰিছে। এয়া মই বনাইছোঁ চিকেন আৰু পচলা। চিকেন আৰু পচলা খাইছেনে কেতিয়াবা? বৰ ভাল লাগে হয়নে? এতিয়া ইয়াতে মাটনটো উঠাই দিছোঁ। মাটনটো বনাইছোঁ আজি এটা ইজি প্ৰচেছ দি। এই প্ৰচেছটো মই বেলেগ কেতিয়াবা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আজি মানে শ্বেয়াৰ কৰা সময় নাই, টাইম কম, বনাবলগীয়া বহুত বস্তু আছে। গতিকে এইটো মাটনটো ৰেডি কৰি দিছোঁ। এয়া পচলাটো সিজিব দিছোঁ, চিকেন পচলাটো লাহে লাহে একদম কম জুইত এইখিনি ৰেডি হৈ আছে। ভাত ৰেডি, চানডে এয়া মাটন, তাৰপিছত এয়া দাইল বইল দাল, এয়া পচলা চিকেন। কঠালগুটি কেইটা পাহৰিয়ে গৈছিলোঁ আৰু কঠালগুটি আমি ভাত খোৱাৰ আগতে মোৰ ভণ্টি আৰু মই খাই খাই আধা কৰি পেলালোঁ। চব মায়ে এতিয়া ভাত বাঢ়ি আছে, নেমু টেঙা নহৰু চব কাটি লৈছোঁ, গতিকে আমি ভাত খাওঁ এতিয়া। এয়া মই ঘৰতে বনাই থৈছিলোঁ ভোট জলকীয়া আচাৰ, অকণমান ভোট জলকীয়া আচাৰো লৈ ল'ম, ভাল লাগিব খাই। এয়া আৰু বেলেগ আচাৰো আছে, এইটো এটা আৰু সেইটো এটা। সেইটো ভোট জলকীয়াই কয় নহয়, চাৰ চান লগাই দিয়ে, ভোট জলকীয়াই খাম। ৰুকো জৰা, সবৰ কৰো। ভাত খাই শুই দিলোঁ আৰু ভিডিঅ' বনাবলৈ মন নগ'ল। এয়া যোনটো চাওকচোন আজি ইমান ধুনীয়া লাগিছে। তাৰপিছত চানডে বুলি এপাক ফুৰিব যাওঁ ভাবিলোঁ আৰু মোৰ যিহেতু বাৰ্থডে মান্থ হয় অলপ বজাৰ কৰোঁ বুলিও ভাবিছোঁ। গতিকে এয়া গাড়ী উলিয়াই আছে, এতিয়া আমি চিটি চেণ্টাৰৰ ফালেই যাওঁ, চাওঁচোন তাতে কি পাওঁ। ট্ৰাফিক জাম নাপাম বুলিয়ে এটা বেলেগ ৰাস্তাৰে আহিছিলোঁ। আধা ৰাস্তা বাৰু ট্ৰাফিক জাম নাপালোঁ কাৰণ ভিতৰুৱা ৰাস্তা এটা দি আহিছোঁ, কিন্তু এয়া চাওকচোন ট্ৰাফিক জাম মানে গুৱাহাটীত পামেই, চানডেও ৰক্ষা নাই। গতিকে হ'ব আৰু, ট্ৰাফিক জাম থাকিলেও যাবতো লাগিবই, গতিকে ব'লক গৈ থাকোঁ। এয়া আমি চিটি চেণ্টাৰ পাই গ'লোঁ আৰু ৰাস্তাটো ক'তো পাৰ্কিং নাপালোঁ আৰু চিটি চেণ্টাৰৰ ভিতৰতো পাৰ্কিং নাই, গতিকে আমাৰ গাড়ী ইয়াত আমি পাৰ্কিং কৰিছোঁ আৰু এয়া ৰাস্তাটো পাৰ হৈ আমি চিটি চেণ্টাৰ যাম। আজি চানডে বুলিয়ে চাগে চিটি চেণ্টাৰ বহুত ভিৰ। এতিয়া আমি ৰেগুলাৰ কফি খোৱা কেফেখনতো টেবুল খালী নাই, তথাপিও আমি এই মহাৰাজ চেয়াৰখন পালোঁ বাৰু, আমাক ভণ্টি এজনীয়ে দিলে ইয়াতে বহিবলৈ, গতিকে ইয়াতে বহোঁচোন, পাওঁ নেকি পিছত বেলেগ এটা ছিট। এয়া আমাৰ কফি আহি গ'ল, গৰম গৰম কফি, গ্ৰীণ টি, লগত চিকেন এণ্ড মাছৰুম টোষ্টি। হেল্থৰ কাৰণে খুবেই বেয়া বাট কেতিয়াবা কেতিয়াবা চলি যায়, গতিকে এয়া গ্ৰীণ টি মোৰ ফেভৰেট। আমি কফি আৰু গ্ৰীণ টি এনজয় কৰোঁ। এয়া আমাৰ প্ৰণালীও আহি গ'ল, প্ৰণালীও আহি গ'ল, তাইক মই ফোন কৰিছিলোঁ আহি থাকোঁতে ৰাস্তাৰ পৰা যে তইও আহি যা, কাৰণ তাইৰ এই কফি কাপ বহুত ফেভৰেট। তাইও আহি গ'ল, মানুহটো বেলেগ তাই
আৰু এটা কফি খাও আমি সবে কফি খাও শপিং কৰিব আহিছিল নিজৰ কিন্তু ইয়া বেলেগৰ শপিং কৰিলো আৰু পইচাও মই ভৰিলো মেৰে সাথে অন্যায় হুৱা হে মেৰে সাথে অন্যায় হুৱা হে আৰু মই আপ কিছি কে সাথে অন্যায় নাই হুনা দুঙ্গা এতিয়া আহিছো বাৰু মোৰ শপিং কৰিবলে সময় উলাল মোৰ শপিং কৰিবলে এজোৰ কাপোৰ চাইছিলোঁ কিন্তু পিন্ধুতে মোক ইমান ভাল দেখা নাই গতিকে আৰু ইমান জিলিক চালাক কাপোৰ মই বেয়া পাওঁ গতিকে মোৰ সদায় চিম্পল কাপোৰ ভাল লাগে গতিকে চিম্পল কাপোৰ বিচাৰি যাওঁ হেল্ল' ফ্ৰেণ্ডছ আজি সোমবাৰ হৈ গ'ল কালি আচলতে চিটি চেণ্টাৰত ঘূৰোঁতে ঘূৰোঁতে ইখনৰ পৰা সিখন দোকান একদম ভাগৰ লাগি গ'ল আৰু ভিডিঅ' বনাবলৈ মন নগ'ল ভিডিঅ' এণ্ডো কৰা নহ'ল গতিকে আজি মানডে হয় আৰু মই কালি বজাৰ কৰিলোঁ বাৰু পালোঁ বজাৰত এখন দেখিছেনে লক্ষিতাৰ পৰা কিনিলোঁ লক্ষিতাখন চিটি চেণ্টাৰতে আছে আৰু খুবেই ধুনীয়া ধুনীয়া ট্ৰেডিশ্যনেল কালেকশ্যন ইয়াত পায় গতিকে গোটেই পৰিয়ে গ'লোঁ মই এনেকুৱা দুযোৰ কাপোৰ ল'লোঁ বাৰু এইযোৰ এযোৰ এইযোৰ এযোৰ ভিতৰতে সোমাই আছে এনেকুৱা গতিকে এয়া কাপোৰ পালোঁ মই চিম্পল কাপোৰ মোৰ এনেকুৱা কাপোৰবোৰে পিন্ধি খুব ভাল লাগে কমফৰ্ট পাওঁ আৰু সদায় মই কাপোৰ কমফৰ্টেবল কাপোৰবোৰ পিন্ধি বেছি ভাল পাওঁ গতিকে এয়া পালোঁ আৰু এতিয়া ভিডিঅ'টো এণ্ড কৰি দিওঁ এই কাপোৰকেইযোৰ পিছত পিন্ধি মই আপোনালোকক দেখুৱাম কেনেকুৱা লাগে ক'ব আপোনালোকে গতিকে এতিয়া ভিডিঅ'টো এণ্ড কৰোঁ আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব আৰু আগলে কেনেকুৱা ভিডিঅ' আপোনালোকে চাব বিচাৰে প্লিজ মোক এটা কমেণ্ট কৰিব গতিকে এতিয়া বাই বাই থেংক ইউ